হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই নৰসিংহ পাতৰ লগত মুৰ্গী মাংসৰ এটা ৰেচিপি বনাবলৈ লৈছোঁ। ইয়াৰ বাবে মই আধা কেজি মুৰ্গী মাংস লৈছোঁ, দুটা পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ, আদা নহৰু লৈছোঁ, লং ইলাচি ডালচেনি লৈছোঁ, গোটা জিৰা গোটা ধনিয়া লৈছোঁ আৰু লগতে মই নৰসিংহ পাত আৰু বিলাহীও লৈছোঁ। এতিয়া মই এটা খুন্দনাত আদা নহৰুখিনি আৰু গোটা জিৰা গোটা ধনিয়াখিনি ভালদৰে খুন্দি লৈছোঁ। এই গোটেইখিনি খুন্দি হৈ যোৱাৰ পাছতে গেছত কেৰাহী এখন তুলি দিছোঁ আৰু তাত মিঠাতেল দি দিছোঁ। এতিয়া মই লং ইলাচি ডালচেনিকেইটা তেলখিনি গৰম হৈ অহা দি দিছোঁ আৰু লগতে দুখিলা তেজপাতো দি দিছোঁ। এতিয়া মিহি মিহিকৈ কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। এইখিনি মই অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। পিঁয়াজখিনি ৰঙচুৱা হৈ অহাত খুন্দি লোৱা আদা নহৰুখিনি দি দিছোঁ আৰু অলপ সময় লৰাই ভাজি লৈছোঁ। এতিয়া মিহি মিহিকৈ কাটি লোৱা বিলাহীখিনিও দি দিছোঁ। আকৌ অকণমান লৰাই লৈছোঁ। বিলাহীখিনি গলি নহালৈকে ইয়াত মই অকণমান নিমখো দি দিছোঁ। এতিয়া এচামুচ হালধি দিছোঁ। আকৌ অকণমান লৰাই লৈছোঁ আৰু ইয়াত মুৰ্গী মাংসখিনি দি দিছোঁ। মাংসখিনি অলপ সময় ভাজি হোৱাৰ পাছত এতিয়া মই ইয়াতে গোটা জিৰা আৰু গোটা ধনিয়াৰ খুন্দি লোৱা গুড়িখিনি ইয়াতে দি দিছোঁ। কাটি লোৱা আলুখিনিও ইয়াতে দি দিছোঁ। আকৌ ভালদৰে লৰাই দিছোঁ আৰু ঢাক মাৰি থৈছোঁ। এইখিনি কিছু সময় সিজাৰ পাছত ঢাকোনখন খুলি দিছোঁ আৰু অকণমান লৰাই লৈছোঁ। এতিয়া মই আগতে পিচি থোৱা নৰসিংহৰ পেষ্টখিনি ইয়াতে বাকি দিছোঁ। আৰু অকণমান লৰাই দিছোঁ। লগতে ইয়াত এচামুচ জালুকৰ গুড়ি দি দিছোঁ আৰু এতিয়া ঢাকনখন মাৰি দিছোঁ অলপ সময় সিজিবলৈ। অলপ সময় হোৱাৰ পাছত ঢাকনখন খুলি দিছোঁ। মাংসখিনি মোৰ প্ৰায় হৈয়ে গৈছে। এতিয়া মই এইখিনি এটা বাটিত উলিয়াই দেখুৱাইছোঁ। আজি মই বনোৱা নৰসিংহ পাতৰ লগত মুৰ্গী মাংসৰ ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে? যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।